নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচ কনষ্টেবল এ বি ইউ বিৰ সকলোখিনি ইণ্টাৰভিউ যিহেতু স্থগিত কৰা হৈছিলে আৰু এতিয়ালৈকে আমি কোনো ধৰণৰ খবৰ পোৱা নাছিলোঁ, কিন্তু আজি এখন সংবাদমেলত এই কথা গম পোৱা গৈছে যে অসম পুলিচৰ কনষ্টেবলৰ যিখিনি পি ই টি অৰ্থাৎ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হৈ গৈছে বন্ধু বান্ধৱীসকলৰ, তেওঁলোকৰো ৰি ইণ্টাৰভিউ হ'ব। ইয়াতে এই প্ৰেছ মিটখনত কি কি কথা কৈছে মই সেইখিনি আপোনালোকক ধুনীয়াকৈ বুজাই দিম। ইয়াতে এই যিটো ভিডিঅ' প্ৰতিদিন টাইমছত কিছু সময় আগতে পাব্লিছ কৰিছে সেই ভিডিঅ'টোত আপোনালোকে চালে বুজি নাপাব গোটেইখিনি কথা। তো ইয়াতে মই গোটেইখিনি কথা আপোনালোকক ক'ম আৰু ভিডিঅ'টোত কি কি কৈছে অন্যান্য কথা সকলোখিনি আপোনালোকে গম পাব। তো আপোনালোকে কনষ্টেবলৰ পি ই টিৰ পিছত যিটো ৰিটাৰ্ণ টেষ্ট হ'ব তাৰ কাৰণে কোৱালিফাই হ'ম বুলিয়েই ভাবক আৰু আমাৰ এই ইবুকখন কিনিব পাৰে। 1000 অসমীয়া জি কে প্ৰশ্ন উত্তৰ আছে যিবোৰ আমাৰ অসম পুলিচৰ বা অন্যান্য এক্সামত সঘনে ৰিপিট হৈ থকা প্ৰশ্ন, মাথো 40 টকা। এইখন আপোনালোকে অৰ্ডাৰ কৰি কিনি লওক, পি ডি এফ ফাইলটো আপোনালোকে লগে লগে ডাউনলোড কৰিব পাৰিব অথবা আপোনালোকে অন্যান্য কিতাপো কিনিব পাৰে। হাৰ্ড কপি যিবোৰ পায় সেইবিলাকৰ অকণমান দাম বেছি হ'ব, তথাপি সেইবিলাকো যথেষ্ট ধুনীয়া। তো আপোনালোকৰ এইটো নিজৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু এইবাৰ আপোনালোকে আপোনালোকৰ যিখিনি যোগ্যতা আছে তাৰে ওপৰত ভিত্তি কৰি অসম পুলিচৰ চাকৰি পাব বুলি ভৰসা ৰাখক, কাৰণ বৰ্তমান অসম চৰকাৰে যথেষ্টখিনি আগভাগ লৈছে আৰু আৰক্ষীৰ নিযুক্তি প্ৰক্ৰিয়াৰ লগত যিখিনি দালালি চক্ৰ জড়িত হৈ আছিলে প্ৰায়বিলাক ধৰা পৰিছে। যথেষ্ট ডাঙৰ ডাঙৰ ব্যক্তিকো আপোনালোকে গম পাইছে বৰ্তমান এই কেলেংকাৰীত জড়িত কাৰণে এৰেষ্ট কৰা হৈছে। তো আজি এই সংবাদ মেলখনত যিখিনি কথা কৈছে তাৰে ভিতৰত এই কথাখিনিও আছে। ইয়াতে এওঁ কৈছে যে এই কেলেংকাৰীত কেৱল এই যে দালালসকলেই জড়িত হৈছে তেনেকুৱা কথা নহয়, আমাৰ মাজতে অৰ্থাৎ যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ অভিভাৱক বা তেওঁলোকৰো মানসিকতা আছে যে পইচাৰ দিয়ে মই চাকৰিটো লওঁ, ইমান আৰু কষ্ট কৰি কিয় থাকোঁ। তো সেইবিলাক এইবাৰ আৰু নহ'ব আৰু সেইটো একচুৱেলি যথেষ্ট বেয়া কথা। আৰু আপোনালোকে যথেষ্ট এতিয়া চাবলৈ গ'লে ইৰিগেশ্যনৰ ক্ষেত্ৰতো কিছুমান ভিডিঅ' দেখিবলৈ পোৱা গৈছে, তো সেইবিলাক আপোনালোকে গম পাইছে। তো তেনেকুৱা ধৰণৰ কথাবিলাক যথেষ্ট বেয়া, কাৰণ আমি ইমান কষ্ট কৰি পঢ়িছোঁ, ৰাতিপুৱা দৌৰিছোঁ। ৰাতিপুৱা কি, আমাৰ কেণ্ডিডেটসকলে বৰ্তমান দিনত 4 বাৰমানকৈ দৌৰিছে ফিল্ডত গৈ, ইমানখিনি কষ্ট কৰিছে। এই কষ্ট কৰাসকলে চাকৰি নাপায়, কোনে পায়, যিখিনিয়ে এই দালালক পইচা দিব পাৰে। তো সেইবিলাক এইবাৰ কিন্তু একেবাৰেই নহ'ব। আৰু কেণ্ডিডেটসকলে আপত্তি কৰিছিল, চাওক কিছুদিন আগতে যে এই পি ই টি হৈ গৈছে, ফিল্ডবিলাকত যথেষ্টখিনি বোকা হৈছিলে বা বৰষুণৰ কাৰণে অসুবিধা হৈছিলে দৌৰিবলৈকে। তো তেনে ক্ষেত্ৰত বহুতে আপত্তি কৰিছিলে হেনো, এই কথাটো এওঁ নিজে কৈছে আৰক্ষী বিষয়াজনে যে কেণ্ডিডেটসকলে আপত্তি কৰিছে, আমাৰ ওপৰত অন্যায় কৰা হৈছে একচুৱেলি এনেকুৱা ধৰণৰ ফিল্ডত দৌৰিবলৈকে দি। এই সকলোবিলাক এতিয়া সমাধান হৈছে, নতুনকৈ ইণ্টাৰভিউ অনুষ্ঠিত হোৱাটো খাটাং হৈ পৰিছে আৰু এতিয়া সকলোকে প্ৰেক্টিচ কৰিবলৈকে কৈছে। তো আপোনালোকে গমেই পাইছে বৰ্তমান যথেষ্ট ধুনীয়া দিন পৰিছে, ঠাণ্ডাৰ দিন পৰিছে, আপোনালোকে দৌৰিবলৈকে বা অন্যান্য প্ৰেক্টিচ কৰিবলৈকে সুবিধা হ'ব। তাৰোপৰি এতিয়া ফিল্ডবিলাক যিবোৰ ফিল্ডত আমাৰ এই নিযুক্তি প্ৰক্ৰিয়াটো অনুষ্ঠিত হ'ব, পি ই টি অনুষ্ঠিত হ'ব, সেই ফিল্ডবিলাকো যথেষ্ট ধুনীয়া হৈ থাকিব, দৌৰিবলৈকে কোনো ধৰণৰ অসুবিধা নহ'ব। আৰু অসমৰ সকলোবিলাক পুলিচ হেডকোৱাৰ্টাৰলৈকে বা এছ পি সকললৈকে নিৰ্দেশ প্ৰেৰণ কৰা হৈছে যে কোনো ধৰণৰ দালালি যাতে নচলে, আপোনালোকে এই ক্ষেত্ৰত সতৰ্ক থাকক আৰু তেনেকুৱা ভুলতো হ'ব দিব নোৱাৰে। আৰু যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া যথেষ্টখিনি আগভাগ লৈছে এই ক্ষেত্ৰত, কোনো ধৰণৰ ট্ৰিল মাত্ৰও ইয়াতে দালালি হ'ব নোৱাৰিব এইবাৰ। তো বন্ধু বান্ধৱীসকলক এটাই কথা কওঁ, যিখিনি অলৰেডি দিছিলে পি ই টি আৰু হয়তো কিছুমানে কোৱালিফাইও কৰিছে, তেওঁলোকে ভাগি নপৰিব। তেওঁলোকে আগৰবাৰ কোৱালিফাই কৰিছিলে ইমান কষ্টকৰ পৰিৱেশত য'ত নেকি ফিল্ডত বোকা হৈ আছিলে, বৰষুণ দি আছিলে, তেনেকুৱা ক্ষেত্ৰতো যদি কোৱালিফাই আপুনি উচিতভাৱে কৰিছে, ইলিগেলি কৰিছে, তেনেহ'লে নেক্সট আপুনি নোৱাৰাৰ কোনো প্ৰশ্নই নাহে। কিন্তু তাৰ মাজতে যদি কোনোবাই দালালি কৰিছিলে, তেওঁলোকে কিন্তু এতিয়া ভালদৰে ষ্টাৰ্ট কৰক। এই বিষয়াগৰাকীয়ে নিজে কৈছে যে কষ্ট কৰক আৰু নিজৰ যোগ্যতাৰ বলত চাকৰি ল'বলৈকে চেষ্টা কৰক। তো বন্ধু বান্ধৱীসকলে গমেই পাইছে, সকলোৱে অহাকালিৰ পৰা পুনৰ আৰম্ভ কৰক প্ৰেক্টিচ আৰু লগতে আপোনালোকে ৰিটাৰ্ণ টেষ্টৰ কাৰণে আমাৰ ইবুক কেইখন কিনিব। ধন্যবাদ।